মূল্যবৃদ্ধি আৰু নিবনুৱাৰ সমস্যা যি দ্ৰুতগতিত আপোনাৰ আগবাঢ়ি গৈছে তাৰ প্ৰতি আমি ভাবিছোঁ প্ৰতিজন যুৱক যুৱতী তথা প্ৰতিজন ব্যক্তিয়ে এই নিজেই নিজেই একোটা কেনেকৈ স্বাৱলম্বী হ'ব পৰা যায় তাৰ বিষয়ে প্ৰয়াস কৰাটো প্ৰতিজনেই দৰকাৰ সেইবাবে আমি এই আপোনালোকৰ বাবে এই ভিডিঅ'টো প্ৰেৰণ কৰিছোঁ আপোনালোকে চাব আৰু লগতে জনাব বিচাৰোঁ যে এই আপোনাৰ যি স্কীম ভাৰত চৰকাৰৰ যি স্কীম আপুনি এক টকা এশ নিদিয়াকৈ বা এশ শতাংশ ৰেহাই মূল্যত কিদৰে মীন পালন কৰিব তাৰ বিষয়ে জানিবলৈ আমাৰ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব পাব তেতিয়াহে আপোনালোকে গম পাব যে কিদৰে মীন পালন কৰিবলৈ আপুনি আগবাঢ়ি আহিব পাৰিব সেইকাৰণে আপোনাক জনাব বিচাৰোঁ যে প্ৰতিজনেই এই স্বাৱলম্বী দিশে আগবাঢ়ি সচেতন হোৱাটো সদায় প্ৰয়োজন জনাইছোঁ আজি আপোনাক এনেকুৱা এটা স্কীমৰ বিষয়ে জনাব গৈ আছোঁ যিটো স্কীম আপুনি বিনা পইচাত এটা পুখুৰী কেনেকৈ খানিব ভাৰত চৰকাৰ স্কীম তাৰ বিষয়ে জানিবলৈ আমাৰ ভিডিঅ'টো শেষলৈকে চাই থাকক যদি আমাৰ ভিডিঅ'টো ভাল পায় ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে বেলাইকনত যি এম জি এণ্ডাৰ্গা বুলি কয় তাৰ অধীনত আমি এই পুখুৰীটো খন্দাইছিলোঁ আৰু সেই পুখুৰীটো খন্দাই ইতিমধ্যে আমাৰ সমাপ্তি হৈ গৈছে তাৰ বিষয়ে আপুনি চাই লওক এইটো আমাৰ পুখুৰী খন্দা হ'ল ইয়াতে আপোনাৰ ডেৰ বিঘামান মাটি খন্দা হৈছে আমি ইয়াতে বিভিন্ন ধৰণৰ খেতি কৰিম যেনেকৈ আপোনাৰ ইয়াত কলপুলি ৰুম তামোল পুৰি ল'ম আৰু নেমু পুলি লগাম চাইডে চাইডে নাৰিকল লগাম তেনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ খেতি কৰিম আৰু এই স্কীমটো আপুনি পাবৰ বাবে আপোনাৰ প্ৰতিখন গাঁৱৰে প্ৰতিখন পঞ্চায়ত অফিচ আছে তাতে আপুনি গৈ আপুনি জনাব যেন এটা পুখুৰী খন্দা স্কীম দৰকাৰ হৈছে মোক তেতিয়া আপুনি তাত ক'লেই আপুনি এপ্লাই কৰিব পাৰিব আৰু এই পুখুৰীটোৰ কাৰণে মাটিখিনি আপোনাৰ নিজৰ পতা মাটি হ'ব লাগিব তাতে আপুনি খান্দিব পাৰিব আৰু এই স্কীমটোত কোনো এক টকাও আপোনাৰ খৰচ নহয় বিনামূল্যে এই আপুনি পুখুৰী এটা খান্দি আপুনি নিজেই স্বাৱলম্বী হ'ব পাৰিব এজন যুৱক বা যুৱতী যিকোনো এজনে আমাৰ মৎস্যপালনৰ কথাই আহিব মৎস্যপালন কিদৰে কৰিব লাগিব আমাৰ এই পুখুৰীটোত পোনপ্ৰথমে আপুনি পুখুৰীটো খান্দিব লাগিব সন্দাৰ পাছত আপুনি পুখুৰীটোত এতিয়া সানি হ'ব ভালকৈ চাফা কৰিব লাগিব তাৰপাছত তাতে চূণ দিব লাগিব মাটিডোখৰ আপুনি চাই ল'ব কিমান প্ৰয়োজনৰ আপোনাৰ চূণ লাগিব চূণ দিয়াৰ এসপ্তাহৰ পাছত আপুনি তাত দিব গোবৰ এয়া আমি ইতিমধ্যে গোবৰ পেলাই থকা হৈছে আপোনালোকে দেখা পাইছে এয়া গোবৰ পেলাই থকা হৈছে পানীত তাৰপাছত ইয়াতে আমি সাৰ প্ৰয়োগ কৰিম সাৰ প্ৰয়োগ কৰিম তাৰপিছত সাৰ প্ৰয়োগ কৰাৰ পাছত এটা আপোনাৰ যিটো পানীৰ তিনি ফুট হ'ব লাগিব তিনি ফুটত আপোনাৰ পানীত এটা লেয়াৰ বনিব যিটো আপোনাৰ সেউজীয়া তৰব এটা হ'ব সেউজীয়া দৰৱটো হোৱাৰ লগে লগে আপুনি গম পাব যে তাতে মাছৰ কাৰণে উপযোগী হৈছে আমি পোনা তাত দিব পাৰিম পোনাখিনি আপোনাৰ চাইজ হ'ব লাগিব ধৰক আপোনাৰ আঙুলিটোৰ পৰা মানে ধৰক এবেগেট ইমানটো চাইজৰ পোনা দিলে আপুনি একেবছৰে ভাল এটা ফল পাব পোনাখিনি আপুনি বিচাৰ কৰিব নিজে চাই ল'ব কিদৰে আপুনি কৰিব পাৰে সৰু পোনাটো দিলে ধৰক খাপ ভেকুলী ইত্যাদিয়ে খাব পাৰে তেতিয়া আপোনাৰ কিন্তু খাই পেলালে আপোনাৰ পুখুৰীটোতো নহ'ব মাছ সেইকাৰণে আপুনি অকণমান ডাঙৰ চাইজৰ পোনা জীয়াব তেতিয়া আপুনি খুব সোনকালে তাৰ লাভৱান হ'ব আপোনাৰ তেতিয়া যদি আপোনাৰ দানা খুৱায় তেতিয়া দুই কেজিমান এটা আপুনি বাহু পাবলৈ বা চিতল সৰিয়া পাবলৈ মৎস্য পালনৰ লগে লগে আমি দেখিছে কিদৰে পাৰত কচু খেতি আৰম্ভ কৰিছোঁ ইয়াত দেখিছে ইয়াতে আমি কচু খেতি কৰিছোঁ এনেদৰে এনেকুৱা টোপা গাত দি দি ইয়াতে কচু খেতি কৰা আৰম্ভ কৰিছোঁ এইখিনি টোপা গাঁত দেখিছে ইয়াতে কমচু আপোনাৰ দহ কেজিমান কচু ইতিমধ্যে আমি দিয়া হৈছে গোটেই ঠাইডোখৰত যাতে আপোনাৰ পুখুৰীটো ইনেই পৰি নাথাকে ধৰক আপুনি মাছ জীয়ালে মাছৰ পাছততো অকল মাছটোৱেইটো নহয় ন বিভিন্ন ধৰণৰ তাত খেতি কৰিব পাৰিব ইয়াৰ ছাইডে চাইডে আমি পুলি লগাইছোঁ সেয়া দেখা পাইছে এইখিনি কচু আৰু তাৰ লগে লগে এইখিনি জলকীয়া পুলি দেখিছে যিখিনি আপোনালোকে দেখা পাইছে জলকীয়া পুলি ইয়াৰ চাইডে চাইডে গোটেই ৰাউণ্ডত জলকীয়া পুলি দিয়া হৈছে আৰু ইয়াৰে আমি আৰম্ভ কৰিম আৰু ধৰক পুখুৰীটো সহি নাযাবৰ কাৰণে নাৰিকল পুলি দিব লাগিব নাৰিকল পুলিয়ে যাতে নাৰিকলে গোটেই পাৰকেইটা সংৰক্ষণ কৰি ৰখাত বহুত সুবিধা প্ৰদান কৰে আৰু তামোল পুলি টিম ইয়াতে চাইডে চাইডে তামোলৰ পিছত আপোনাৰ থাকিব কল কলগছৰ ক্ষেত্ৰত আপোনাৰ কথা এটা হয় কল আপুনি সদায় পুখুৰীৰ পাৰত চাপৰ কল লগাব লাগিব মই ইতিমধ্যে যোগাযোগ কৰিছোঁ অসম কৃষি বিশ্ববিদ্যালয়ৰ লগত তেখেতসকলে প্ৰদান কৰা কথা কৈছে সেই যিখিনি কল হয় সেইখিনি কল ইতিমধ্যে আমাৰ ইয়াত উপলব্ধ নহয় সেইকাৰণে অকণমান অসুবিধা হয় যদি পাৰোঁ সেই কলটো আনি ছাইডে চাইডে লগাম আৰু ইয়াতে নাৰিকল পলি থাকিবই আমোল পুলি থাকিব তাৰ লগত নেমু পুলিও লগোৱা মই কথা ভাবিছোঁ নেমু পুলি লগোৱাৰ লগে লগে আমি অকণমান সেই আগলৈ দেখিছে তাতে আমি আদা খেতি কৰিছোঁ আদা আদা লগাইছোঁ তাৰপাছত তাৰ লগতে আপোনাৰ লগাইছোঁ হালধি আদা আৰু হালধি এইডোখৰ লগাইছোঁ হয়তো আপোনালোকে এতিয়া গম নাপাব কিছুদিনৰ পাছতহে আপুনি গম পাব কিদৰে আমি লগাইছোঁ গছখিনি হোৱা নাই ইতিমধ্যে আমি লগাইছোঁহে ধৰক এইখিনি হোৱাততো কিছু টাইম লাগিব তাৰ কাৰণে আপুনি অলপ দিনৰ পিছত আমি আকৌ ভিডিঅ' দিম সেই ভিডিঅ'ৰ দ্বাৰা আকৌ আপুনি দেখা পাব এয়া দেখা পাইছে কিদৰে আমি ইতিমধ্যে পুখুৰীটোত আমি দ্বিতীয় ৰাউণ্ডত ভৰি দিছোঁ মানে প্ৰথম ৰাউণ্ড হ'ল আমি চূণ মাৰিলোঁ চূণ মৰাৰ পিছত বৰষুণ দিলে পানী হ'ল তাৰপিছত আমি আকৌ চূণৰ পাছত গোবৰ মাৰিব লাগিব গোবৰৰ পিছত সাৰ এয়া দেখা পাইছে এয়া আমি গোম্বৰ দলিয়াইছোঁ কেঁচা গোবৰ আপুনি যদি আপোনাৰ পুখুৰীটো ডেৰ বিঘা বা দুবিঘামান হয় তাতে আপুনি পুখুৰীটো চাই তাৰ অনুযায়ী বা দুই কুইণ্টেলমান দুই কুইণ্টেলমান আপুনি এনেকুৱা কেঁচা গোবৰ সাৰ দিব গোবৰো থাকে কথা আপুনি ঘৰচীয়া গোবৰ দিলে বেছি সুবিধা হয় বা জাৰ্চি দিয়াতকৈ এয়া দেখা পাইছে আমি কিদৰে চলাই থকা হৈছে কাৰ্যসূচী নে কি কয় ব'ল দা এইটো মাছৰ কাৰণে উপযোগী ন এইটো এইটো আপোনাৰ কিমান দিয়া হ'ল এতিয়া আপুনি খাৰটো গোম্বৰ খাৰ কিমান দিলে এতিয়া আধা কুইণ্টলমান দিয়া হ'ল ন অঁ আৰু আছে ন আচ্ছা যিটো অঁ ঠিকে আছে বাৰু আৰু কথা পাতিম আপোনাৰ লগত আমি ইয়াৰ বিষয়ে ফিছাৰীৰ লগে লগে আৰু এটা আমাৰ খেতি আছে যি তামোল আৰু নাৰিকলৰ খেতি আপোনাক সেয়া দেখাব গৈ আছোঁ এয়া ফিছাৰী ধৰি লওক এইখিনিত হ'ল আমাৰ তাৰ লগতে খুব নিচেই কাষতে আপুনি এয়া দেখা পাব দেখিছে এয়া কচু খেতি আছিলে কচু খেতিৰ কথা কোৱা হৈছে ইতিমধ্যে এয়া তাৰ লগতে আপুনি এয়া তামোলৰ খেতি দেখা পাইছে এইখিনিত আমাৰ পাঁচশজোপা তামোল আছে এই পাঁচশজোপা তামোল ইতিমধ্যে আমাৰ লাগি আছে তাতে দুশজোপামান এয়া দেখা পাইছে এয়া কিদৰে আমি তামোলৰ খেতি কৰিছোঁ দেখা পাইছে ইতিমধ্যে তামোল সেয়া আপোনালোকে দেখা পাইছে মই জুম কৰি দেখাই দিছোঁ তামোল লাগি আছে দেখিছে আপুনি এজন নিজেই স্বাৱলম্বী হ'বৰ বাবে আপুনি এইখিনি খেতি কৰিব পাৰে আজিকালি চাকৰিৰ পাছে পাছে ঘূৰাতকৈ যদি নিজেই আপুনি স্বাৱলম্বী হ'ব পাৰে তাৰ কাৰণে আপুনি প্ৰথমৰ পৰা এইখিনি প্লেন কৰি যাব লাগিব কিদৰে কাম কৰা প্লেন সেইখিনি কৰিলে আপুনি ভৱিষ্যতে পাৰ্মানেণ্টলি আপুনি কিছুমান টকা আহি থাকিব ধৰক এইখন তামোলনিৰ পৰা আমাৰ বহুতো পইচা আহে পঞ্চাছ হাজাৰ বা তাতকৈ ওপৰতো পইচা আহে আমাৰ প্ৰতিটা নাৰিকলত এতিয়া ধৰক আহি গ'ল আপোনাৰ চল্লিছ টকা বা ত্ৰিছ টকা বা পঞ্চাছ টকা দৰত সেইখিনি নাৰিকল আমাৰ ইয়াতে উপলব্ধ দেখা পাইছে কৰোণা মহামাৰীৰ পাছতে এইখিনি যি হাহাকাৰ সৃষ্টি হৈছিলে মানুহৰ মাজত সেইকাৰণে প্ৰতিজনেই স্বাৱলম্বী হ'বলৈ শিকাটো প্ৰয়োজন সেইবাবে আমি সকলো যুৱক যুৱতী তথা বয়োজ্য বয়োজ্যেষ্ঠসকলকো ক'ব বিচাৰোঁ যে আপোনালোকে চবেই কৰ্মজীৱী হওক চাকৰিৰ পাছত পৰি থকাতকৈ নিজে কিবা এটা কৰি যাতে আপুনি স্বাৱলম্বী হ'ব পাৰে তাৰ কথাই চিন্তা কৰি আজি এই ভিডিঅ'টো সামৰণি মাৰিলোঁ ধন্যবাদ